দৈনিক ৰাশিপুৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1943 শতাব্দীৰ জেঠ মাহৰ 15 তাৰিখ ৰবিবাৰ আৰু আজি ইংৰাজী হৈছে 2021 চনৰ মে' মাহৰ 30 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ চতুৰ্থী তিথি আৰু আজি সূৰ্য উদয় সময় হৈছে ৰাতিপুৱা 4:41:48 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:58:54। ভিডিওটো আৰম্ভ কৰাৰ আগতে ভিডিঅ'টোত লাইক কমেণ্ট কৰাৰ লগতে ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিব আৰু যদিহে দৈনিক ৰাশিফলসমূহ পাই থাকিব বিচাৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই থ'ব, তেতিয়াহে আপোনালোকে ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকিব। প্ৰথমে মেঘৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেঘৰাশিৰ ব্যক্তিসকলৰ মনত হয়তো আজি কোনো ক্ষেত্ৰত অকণমান কষ্ট যেন অনুভৱ হ'ব পাৰে। আজি আনৰ আলোচনা নকৰাই আপোনাৰ বাবে ভাল হ'ব। যদিহে আপুনি আনৰ আলোচনা কৰে তেতিয়াহ'লে আপোনাৰ কিছু আপোনাৰ বাবেই কিছু বেয়া প্ৰভাৱ পৰিব পাৰে, গতিকে সেই ক্ষেত্ৰৰ ফালৰ পৰা যিমান পাৰে দূৰত থাকিব। আজি এই ৰাশি ব্যক্তিসকলৰ শিশুৱে এওঁলোকৰ খুব বিশেষ যত্ন ৰাখিব আৰু কোনো নতুন আৰ্থিক পৰিকল্পনা এওঁলোকৰ সফল হ'ব পাৰে, যাৰ ফলত আৰ্থিক স্থিতি এওঁলোকৰ কিছু অকণমান সবল হৈ পৰা দেখা যাব। আৰু এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে প্ৰিয়জনৰ সৈতে আঁতৰত ক'ৰবালৈ ফুৰিব যোৱাৰ হয়তো মানসিকতা গঢ়ি উঠিব পাৰে, কিন্তু সেই ক্ষেত্ৰত আপুনি যথেষ্ট পৰিমাণ সফল নহ'ব পাৰে। কোনো কাৰণবশতঃ হয়তো আপোনাৰ সেই পৰিকল্পনা বিফল হৈ পৰিব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি নিজৰ পচন্দমতে দিনটো অতিবাহিত কৰাৰ সুবিধা লাভ কৰিব, অৰ্থাৎ নিজৰ পচন্দমতে অকলশৰে কিছু সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। আজি ঘৰৰ কোনো চাফ চিকুণ কৰাৰ ক্ষেত্ৰত এই ৰাশি ব্যক্তিসকল খুব আগ্ৰহী হোৱা দেখা যাব, হয়তো তেনেধৰণৰ কোনো কাম কৰিব পাৰে। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলক আজি অন্য ব্যক্তিয়ে যথেষ্ট গুৰুত্ব সহকাৰে লোৱা দেখা যাব আৰু অন্য ব্যক্তিৰ আকৰ্ষণৰ কেন্দ্ৰ হৈ পৰিব এই ৰাশিৰ ব্যক্তিসকল। মুঠতে বিবাহিতসকলৰ ফালৰ পৰা দিনটো সিমান শুভ নহয়, প্ৰিয়জন কোনো কাৰণত নিৰাশ হৈ পৰিব পাৰে। অৱশ্যে বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই মেঘৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশিৰ ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব ৰূপালী। বৃষৰাশি, এই ৰাশিৰ ব্যক্তিসকলৰ আজি ব্যৱসায়ৰ ক্ষেত্ৰত কিছু বৃদ্ধি হ'ব, অৰ্থাৎ ব্যৱসায়ীসকলে আজি তেওঁলোকৰ ব্যৱসায় কিছু বৃদ্ধি কৰিব পাৰিব। অৱশ্যে শিশুৰ সৈতে এওঁলোকৰ দিনটো আজি খুব সুন্দৰভাৱে অতিবাহিত হ'ব, বিশেষকৈ সন্ধিয়াৰ সময়টো এওঁলোকে কোনো পৰিকল্পনা কৰাৰ চেষ্টা কৰিব। নিশ্চয় আপোনাৰ সন্ধিয়াৰ সময়টো আজি এক বিশেষ সন্ধিয়াৰ সময় হৈ পৰিব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি হয়তো সুস্বাদু ভোজন গ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব পাৰে, হয়তো ঘৰত কোনো সুস্বাদু ভোজন আয়োজিত হ'ব পাৰে। আজি শাৰীৰিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে দিনটো খুব সক্ৰিয় হৈ থাকিব পাৰিব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে খৰচৰ মাত্ৰা অকণমান হ্ৰাস কৰাৰ চেষ্টা কৰিব, কিয়নো কোনো ক্ষেত্ৰত আপোনাৰ খৰচৰ মাত্ৰা আজি কিছু বৃদ্ধি পাব পাৰে। পিতৃ মাতৃৰ আজি স্বাস্থ্যৰ কিছু যত্ন ৰখাৰ চেষ্টা কৰিব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি কোনো বিশেষ পৰিকল্পনা কৰা দেখা যাব, হয়তো তেওঁলোকৰ কোনো বিশেষ কাৰ্যক্ষেত্ৰৰ ফালৰ পৰা কোনো হয়তো পৰিকল্পনা কৰিব পাৰে আৰু নতুন কোনো কিতাপ পঢ়াৰ প্ৰতিও আগ্ৰহী হোৱা দেখা যাব এই বৃষৰাশি ব্যক্তিসকল। গতিকে তেনে কিতাপ পঢ়াৰ ক্ষেত্ৰতো এওঁলোকক কিছু আগ্ৰহী দেখা যাব। আজি জীৱনসংগীৰ সৈতে ৰাশিৰ ব্যক্তিসকলৰ দিনটো আৰু অধিক সুন্দৰ হৈ পৰা দেখা যাব, গতিকে প্ৰেম সম্পৰ্কই হওক নতুবা বৈবাহিক সম্পৰ্ক, এই দুয়োটা সম্পৰ্ক এওঁলোকৰ যথেষ্ট সুন্দৰ হৈ উঠিব। অৱশ্যে বন্ধুৱে আপোনাক আজি যথেষ্ট সহায় কৰিব, কোনো ক্ষেত্ৰত যদি আপুনি কোনো বিপদত পৰে তেতিয়া বন্ধুৱে আপোনাক যথেষ্ট সহায় কৰিব। বিদ্যাৰ্থীসকলৰ বাবেও দিনটো আজি কিছু সুন্দৰ বুলিয়ে ক'ব পাৰি, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই বৃষৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব বগা। মিথুন ৰাশি, এই ৰাশিৰ ব্যক্তিসকল আজি যদি কোনো আপোনাৰ বিগত দিনত কোনো ৰোগৰ প্ৰাদুৰ্ভাৱ হৈ আছিল তেতিয়াহ'লে সেই ৰোগৰ আজি যথেষ্ট সেই ৰোগৰ পৰা উপশম লাভ কৰিব। অৱশ্যে দিনটো যথেষ্ট সুখীও
হৈ থকা দেখা যাব। অৱশ্যে ৰেখীৰ ব্যক্তিসকলে আজি যদি ক'ৰবাৰ পৰা কোনো পুৰণা ধন লাভ কৰিবলগীয়া আছিল তেতিয়াহ'লে সেই ধন হয়তো লাভ কৰিব পাৰে, যাৰ ফলত আপোনাৰ আৰ্থিক স্থিতি আজি কিছু সবল হৈ উঠা দেখা যাব। আজি আনৰ প্ৰয়োজনীয়তাৰ প্ৰতি কিছু অধিক গুৰুত্ব দিয়া দেখা যাব এই মিথুন ৰাশিৰ ব্যক্তিসকলক। আৰু শিশুৱে আপোনাৰ দিনটো অকণমান আমোদদায়ক কৰি তুলিব পাৰে, হয়তো শিশুৰ সৈতে কিছু ব্যস্ত হৈ থাকিব পাৰে। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে অতি সোনকালে যদি কোনো সমস্যা আছে সেই সমস্যাসমূহৰ সমাধান কৰাৰ চেষ্টা কৰিব, কিয়নো আপোনাৰ সকাৰাত্মক চিন্তাধাৰাই সেই সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত খুব সহায় কৰিব। গতিকে চেষ্টা কৰিব, নিশ্চয় সফল হ'ব পাৰিব। আজি বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে দিনটো খুব ৰোমান্টিক ভাৱত পাৰ হোৱা দেখা যাব। অৱশ্যে আপোনাৰ যদি কোনো বেয়া অভ্যাস আছে সেই অভ্যাস ত্যাগ কৰাৰ চেষ্টা কৰিব, সেই অভ্যাসে আপোনাক কিছু আজি অকণমান ক্ষতি কৰিব পাৰে, গতিকে তেনে অভ্যাস যিমান পাৰে ত্যাগ কৰাৰ চেষ্টা কৰিব আৰু অকণমান সতৰ্ক হৈ চলিব। ইয়াৰ বাহিৰে বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই মিথুন ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব ৰঙা। কৰ্কট ৰাশি, এই ৰাশি ব্যক্তিসকলৰ আজি সম্পদ লাভৰ যুগ দেখা পোৱা গৈছে। অৱশ্যে মানসিকভাৱে কিছু অশান্ত হৈ পৰিব পাৰে, কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি স্বাস্থ্য যথেষ্ট সুন্দৰ হৈ থাকিব। আজি আৰ্থিক কোনো নতুন আৰ্থিক পৰিকল্পনাও সফল হ'ব পাৰে, নতুবা আপুনি ক'ৰবাৰ পৰা আজি ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা আপুনি ধন লাভ কৰিব পাৰে। আজি ধাৰ্মিক ক্ষেত্ৰত খুব গুৰুত্ব দিয়া দেখা যাব এই ৰাশিৰ ব্যক্তিসকলক, অৰ্থাৎ কোনো ধাৰ্মিক স্থানলৈ হয়তো যাব পাৰে। আজি প্ৰিয়জনৰ পৰা আঁতৰত থাকি নিজকে কিছু অকণমান নিৰাশ হৈ পৰিব পাৰে এই ৰাশিৰ ব্যক্তিসকল। আৰু আজি কোনো জ্যেষ্ঠ ব্যক্তিৰ পৰাও সহায় সহযোগিতা লাভ কৰিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলক কোনো সম্বন্ধীয়ৰ ঘৰৰ পৰা হয়তো নিমন্ত্ৰণ আহিব পাৰে, যদিহে আপুনি সেই নিমন্ত্ৰণ ৰক্ষা কৰে নিশ্চয় দিনটো আপোনাৰ বাবে যথেষ্ট সুন্দৰ হৈ পৰাই দেখা যাব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলৰ আজি অকণমান বৈবাহিক ক্ষেত্ৰত নিজৰ বুদ্ধিমত্তাৰ প্ৰয়োগ কৰি আপুনি বিবাহিতসকলে সম্পৰ্কৰ উন্নতি কৰাৰ চেষ্টা কৰিব, কিয়নো অন্য ব্যক্তিয়ে অকণমান কিছু খেলি মেলি কৰাৰ চেষ্টা কৰিব। অৱশ্যে এই ৰাশিৰ বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো খুব শুভ দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে কৰ্কট ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব হালধীয়া। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলে আজি বন্ধুৰ পৰা কিছু সহায় লাভ কৰিব পাৰে। অৱশ্যে আপোনাৰ মনত যদি খং ভাৱ থাকে তেতিয়াহ'লে সেই খং ভাৱ যিমান পাৰে ত্যাগ কৰাৰ চেষ্টা কৰিব, সেই খংভাৱে আপোনাকে কিছু আজি অপকাৰ কৰিব পাৰে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি আৰ্থিক ক্ষেত্ৰত যদি সবল কৰিব বিচাৰিছে তেতিয়াহ'লে নিজৰ কিছু ভাল ভাল ক্ষেত্ৰত পৰিকল্পনা কৰাৰ চেষ্টা কৰিব, বিশেষকৈ আপুনি ব্যৱসায় কৰাৰ কিছু চেষ্টা কৰিব, নিশ্চয় আৰ্থিক স্থিতি আপোনাৰ আজি যথেষ্ট সবল হৈ পৰিব। আজি এই ৰাশি ব্যক্তিসকলে হয়তো কোনো অনুষ্ঠানত অংশগ্ৰহণ কৰিব পাৰে, ঘৰৰ পৰা আজি বাহিৰলৈ গৈ একান্ত স্থানত বিশেষকৈ প্ৰাকৃতিক স্থানত কিছু সময় অতিবাহিত কৰি নিজকে নিজে কিছু সুখী যেন অনুভৱ কৰা দেখা যাব এই সিংহ ৰাশিৰ ব্যক্তিসকলে। আৰু বিবাহিতসকলে আজি দিনটো খুব সুন্দৰভাৱে অতিবাহিত হ'ব আৰু সুখী অনুভৱ কৰিব বিবাহিতসকলে। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলেও দিনটো যথেষ্ট শুভই দেখা পোৱা গৈছে। বিদ্যাৰ্থীসকলৰ বাবে অৱশ্যে দিনটো অকণমান মধ্যমভাৱে পাৰ হ'ব, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে সিংহ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব বগা। কন্যা ৰাশি, এই ৰাশি ব্যক্তিসকলে আজি প্ৰেমৰ ক্ষেত্ৰত খুব আনন্দ লাভ কৰিব। অৱশ্যে দিনটোৰ আৰম্ভণি আপুনি পাৰিলে যোগাভ্যাসৰ দৰে কিছু শাৰীৰিক চৰ্চাৰে কৰাৰ চেষ্টা কৰিব, নিশ্চয় তেনে কৰিলে আপুনি শাৰীৰিকভাৱে আজি কিছু সবল হৈ থাকিব। অৱশ্যে ৰাশিৰ ব্যক্তিসকলে আজি হয়তো ধনৰ কিছু খৰচ হ'ব পাৰে, এওঁলোকৰ হাতৰ পৰা আজি অতি সহজতে ধন খৰচ হ'ব পাৰে, গতিকে যিমান পাৰে আৰ্থিক ক্ষেত্ৰত অকণমান গুৰুত্ব দিব। আজি শিশুৱে এওঁলোকক কিছু গৌৰৱান্বিত কৰি তুলিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলেও দিনটো খুব
ৰোমান্টিকভাৱে পাৰ হ'ব আৰু সুস্বাদু ভোজন গ্ৰহণ কৰাৰ সুবিধা হয়তো লাভ কৰিব পাৰে। ঘৰতে হওক নতুবা অন্য ক'ৰবাত আপুনি সুস্বাদু ভোজন গ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব পাৰে। আজি এইৰাশি ব্যক্তিসকলে কিছু ভৱিষ্যতৰ বাবে পৰিকল্পনা কৰাৰ চেষ্টা কৰিব। সেই পৰিকল্পনা আপোনাৰ আজি যথেষ্ট সবল আৰু যথেষ্ট কিছু ফলদায়ক হৈ পৰিব। কিন্তু আপোনাৰ ঘৰলৈ যদি আজি কোনো আলহীৰ আগমন ঘটে, সেই আলহীয়ে হয়তো আপোনাৰ সেই পৰিকল্পনাত অকণমান কিছু খেলি মেলিৰ সৃষ্টি কৰিব পাৰে। গতিকে অকণমান অকলশৰীয়াভাৱে আপুনি পৰিকল্পনাসমূহ কৰাৰ চেষ্টা কৰিব। আজি পাৰিবাৰিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলেও দিনটো খুব সুন্দৰভাৱে অতিবাহিত হ'ব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলৰ ঘৰলৈ হয়তো আজি কোনো আলহীৰ আগমন ঘটিব পাৰে। বিদ্যাৰ্থীসকলৰ বাবে দিনটো আজি কিছু মধ্যমভাৱে পাৰ হ'ব। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই কন্যাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব ৰঙা। তুলাৰাশি, এই ৰাশি ব্যক্তিসকলে আজি উত্তম খাদ্য গ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব। অৱশ্যে আত্মবিশ্বাসৰ যদি আপুনি সৎ উপয়োগ কৰে তাৰ প্ৰতি গুৰুত্ব দিব, তেনে কৰিলে আপুনি নিশ্চয় আজি যথেষ্ট সফলতা অৰ্জন কৰিব পাৰিব। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলৰ দিনটো কিছু অকণমান ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে। অৱশ্যে কামৰ প্ৰকোপ কিছু বৃদ্ধি পোৱা দেখা যাব, তথাপি কিন্তু স্বাস্থ্য খুব সুন্দৰ হৈ থকাই দেখা যাব। আজি পিতৃ মাতৃৰ সহায়ত কিছু আৰ্থিক স্থিতি এওঁলোকৰ সবল হৈ পৰিব, অৰ্থাৎ পিতৃ মাতৃৰ পৰা আপুনি ধন লাভ কৰিব পাৰে। আজি জীৱনসংগী ক্ষেত্ৰত আপুনি অকণমান কিছু দিনটো অকণমান অসুবিধাৰ সন্মুখীন হ'ব পাৰে, অৰ্থাৎ খেলি মেলি লগাব পাৰে। গতিকে বিশেষ গুৰুত্ব দিব আৰু নিজৰ খং নিয়ন্ত্ৰণ কৰি ৰখাৰ বিশেষ চেষ্টা কৰিব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি বন্ধুৰ সৈতে খুব সুন্দৰভাৱে দিনটো অতিবাহিত হ'ব আৰু হয়তো এই ৰাশিৰ ব্যক্তিসকলক আজি অন্য কোনো ব্যক্তিয়ে এওঁলোকৰ বন্ধুত্বত কিছু নকাৰাত্মক প্ৰভাৱ পেলোৱাৰ চেষ্টা কৰিব পাৰে। গতিকে বন্ধুৰ সৈতে আপুনি যিমান পাৰে সু সম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰিব। আপোনাৰ কোনো কথা বতৰাই হয়তো সেই বন্ধুক আজি কিছু নিৰাশ কৰি তুলিব পাৰে। আজি যাত্ৰা কৰাৰ বাবে দিনটো যথেষ্ট শুভ, কিন্তু আপুনি প্ৰয়োজনীয় বস্তুসমূহ লগত লৈহে যাতে যাত্ৰা কৰে তাৰ প্ৰতি গুৰুত্ব দিব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি আজৰি সময়ত কোনো কিতাপ পঢ়া নতুবা তেনে কোনো মনোৰঞ্জন ক্ষেত্ৰত, বিশেষকৈ চিনেমা চোৱা নতুবা তেনেধৰণৰ ক্ষেত্ৰসমূহত সময় অতিবাহিত কৰাৰ চেষ্টা কৰিব। নহ'লে হয়তো আপুনি যদি তেনে ক্ষেত্ৰসমূহত সময় অতিবাহিত নকৰে তেতিয়াহ'লে আপোনাৰ মনত কিছু বেয়া চিন্তা আহিব পাৰে। গতিকে বিশেষ গুৰুত্ব দিব। বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে তুলাৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব ৰূপালী। বৃশ্চিক ৰাশি, এই ৰাশি ব্যক্তিসকলৰ আজিৰ দিনটো কিছু হাঁহি ধেমালিৰ মাজেৰে পাৰ হোৱা দেখা যাব, কিয়নো আপুনি জীৱনৰ আজি সঠিক উপভোগ কৰিব পাৰিব। অৱশ্যে দীৰ্ঘ সময়ৰ পৰা যদি আপুনি ক'ৰবাত কিছু ধন নিৱেশ কৰিছিল তেতিয়াহ'লে সেই ধনে আজি কিছু আপোনাক লাভ দিয়া দেখা যাব। আজি বন্ধুৰ হয়তো আপোনাৰ উদাৰ স্বভাৱৰ কিছু অসৎ উপয়োগ কৰিব পাৰে, গতিকে বন্ধুৰ পৰা বিশেষ সতৰ্ক হৈ চলাৰ আৱশ্যকতা আছে। আজি সঁচা প্ৰেমৰ কিছু অনুভৱ কৰিব, অৰ্থাৎ আপুনি কিছু প্ৰেমৰ ক্ষেত্ৰত সফল হ'ব পাৰিব। অৱশ্যে ৰাশিৰ ব্যক্তিসকলে আজি প্ৰয়োজনকৈ অধিক সময় বন্ধুৰ সৈতে অতিবাহিত কৰিব বিচাৰিব পাৰে, কিন্তু তেনে নকৰাই আপোনাৰ বাবে আজি ভাল হ'ব। আজি ৰাশিৰ বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে অইন দিনৰ তুলনাত তেওঁলোকৰ বৈবাহিক সম্পৰ্ক যথেষ্ট সুন্দৰ হৈ পৰিব আৰু প্ৰিয়জনৰ সৈতে আজি এওঁলোকৰ কিছু সু সম্পৰ্ক গঢ়ি উঠা দেখা যাব। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো অকণমান মধ্যমভাৱে পাৰ হোৱা দেখা যাব। আজি ব্যৱসায়ীসকলৰ বাবে এক বিশেষ দিন, ব্যৱসায়ীসকলে আজি নিজৰ ব্যৱসায় উন্নতি কৰিব পাৰিব। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে বৃশ্চিক ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 7 আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। ধনুৰাশি, এই ৰাশি ব্যক্তিসকলৰ আজি কিছু শাৰীৰিকভাৱে অকণমান অসুস্থ হৈ পৰিব পাৰে, গতিকে যিমান পাৰে আপুনি শাৰীৰিক ক্ষেত্ৰত গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলৰ ঘৰত আজি যদিও কোনো অনুষ্ঠান আয়োজিত হ'ব, তথাপি কিন্তু এওঁলোকৰ
আজি আর্থিক স্থিতি যথেষ্ট সবল হয়ে থাকায় দেখা যাবে খরচের মাত্রা কিছু বৃদ্ধি পাব পারে, তথাপি কিন্তু আপনার আর্থিক স্থিতি খুব সুন্দর হয়ে থাকায় দেখা যাবে। আজি এরাশি ব্যক্তি সকলে কার্যক্ষেত্র বিশেষক কিছু অকনমান গুরুত্ব সহকারে কাম কাজ সমূহ করার চেষ্টা করব। আপনার কোনো ক্ষেত্র হয়তো অন্য ব্যক্তি আপনার ভুল ধরব পারে, গতি বিশেষ গুরুত্ব সহকারে ধান কাম করার চেষ্টা করব। অবশ্যই জীবন সঙ্গীর ক্ষেত্রলে লক্ষ্য করলে আজি বৈবাহিক সম্পর্ক খুব সিমান শুভ বলে কব নি, হয়তো সুরসুরা মতানৈক্যর সৃষ্টি হব পারে। অবশ্যই আজি আপনার ঘরলে কোনো আলহীর আগমন ঘটিব পারে, যার ফলত আপনার কার্যক্রমণিকা অকনমান সাল সলনি করবলিয়া হব পারে। কিন্তু এরাশি ব্যক্তি সকলে আজি কোনো মনোরঞ্জন ক্ষেত্রে বিশেষ করে সিনেমা চাওয়া নতুবা তেনে ধরনের ক্ষেত্রে প্রয়োজনক অধিক সময় অতিবাহিত করা দেখা যাব। আর হয়তো কোনো প্রাকৃতিক স্থানলৈ গৈ কিছু সময় অতিবাহিত করব বিচারিব পারে। বিদ্যার্থী সকলের বাবে আজি দিনটি অকনমান মধ্যমভাবে পার হব, গতি আশা করছো ইয়ার বাহিরে বাকি ক্ষেত্র সমূহ যে ধনুরাশি ব্যক্তি সকলের দিনটি শুভ আর মঙ্গলময় হয়ে পড়ক। আজি শুভ সংখ্যা হব রাশি ব্যক্তি সকলের বাবে 4 আর শুভ রং হব কমলা। মকর রাশি, এই রাশির ব্যক্তি সকলে আজি ঘর ক্ষেত্রের ফলের যথেষ্ট সুখ লাভ করব। ঘর ক্ষেত্রে এক সুন্দর পরিবেশ গড়ে উঠা দেখা যাব। অবশ্যই রাশির ব্যক্তি সকলে আজি পারিলে দান পুণ্য করারও চেষ্টা করব, তেনে করলে মানসিকভাবে কিছু শান্তি লাভ করব। আজি করবর রাশির ব্যক্তি সকলে হয়তো কিছু লাভ উপার্জন করব পারিব, বিশেষ কমিশন হয়তো লাভ করব পারে। আজি শিশুর সহিতে কিছু সুসম্পর্ক গড়ে রাখার চেষ্টা করবো, আজ নিজক কিছু অকমান নিয়ন্ত্রণ করে রাখব, বিশেষক আপনি কার্যক্ষেত্রে নিজক নিয়ন্ত্রণ করে রখার চেষ্টা করবো। আজি প্রিয়জনের সুতরাং যদি আপনি করবলে ফুব যায় তেতিয়াহলে ভাল ধরনের ড্রেস পোশাক পিঁধি যার চেষ্টা করবো, নহলে হয়তো প্রিয়জন নিরাশ হয়ে পড়ব পারে। অবশ্যই রাশির ব্যক্তি সকলের আজি ঘর হয়তো কোনো দূর সম্পর্কীয় ব্যক্তির আগমন ঘটিব পারে, নতুবা দূর সম্পর্কীয় ব্যক্তির ফোনে আপনার আজি দিন কিছু আর অধিক রোমান্টিক করে তুলব, নতুবা পূর্বদিনের কথা সমূহ মনত পেলাই দিব পারে। আজি বৈবাহিক ক্ষেত্রে লক্ষ্য করলে অন্য কোনো ব্যক্তির আগমনে আপনার বৈবাহিক সম্পর্কর কিছু দূরত্ব বৃদ্ধি করব পারে, গতি বিবাহিত সকলে যাতে অন্য কোনো কথা শুনে প্রিয়জনক সন্দেহ নকরে তার প্রতি গুরুত্ব রাখব। বিদ্যার্থী সকলের আজি দিন অকনমান মধ্যমভাবে পার হব, গতি আশা করছো ইয়ার বাহিরে বাকি ক্ষেত্র সমূহ যেন এই মকর রাশি ব্যক্তি সকলের দিন শুভ আর মঙ্গলময় হয়ে পড়ক। আজি শুভ সংখ্যা হব রাশি ব্যক্তি সকলের 4 আর শুভ রং হব সোনালি। কুম্ভ রাশি, এই রাশি ব্যক্তি সকলে আজি খেলা ধুলার ক্ষেত্রে যথেষ্ট সুনাম অর্জন করব পারিব, গতি খেলা ধুলার প্রতি কিছু আগ্রহী হওয়ার চেষ্টা করব। অবশ্যই রাশির ব্যক্তি সকলক আজি অন্য ব্যক্তিও খুব গুরুত্ব সহকারে লব, অর্থাৎ আপনার আকর্ষণ শক্তি কিছু বৃদ্ধি পাব। আজি অতি সহজতে আপনি অবশ্যই ধন উপার্জন করবলে সক্ষম হব পারিব, কিন্তু আপনার বিশ্বাস আত্মবিশ্বাস কিছু বৃদ্ধি করার বিশেষ আবশ্যকতা আছে, তেতিয়াহে আপনি ধন উপার্জন করবলে সক্ষম হব পারিব। আজি ঘর ক্ষেত্রলে লক্ষ্য করলে দিনটি খুব সুন্দরভাবে অতিবাহিত হব, কিন্তু প্রিয়জন কোনো কারণত নিরাশ হয়ে পড়ব পারে, বিশেষক অন্য কোনো ব্যক্তির কথা শুনে হয়তো প্রিয়জন নিরাশ হয়ে পড়ব পারে, গতি বিশেষ গুরুত্ব দিব। আজি এরাশির ব্যক্তি সকলের যদি ঘরের বাহিরে ওলাই যায় তেতিয়াহলে নিজের প্রয়োজনীয় সামগ্রী সমূহের উপর বিশেষ গুরুত্ব দিব, আর আত্মবিশ্বাস অকনমান কম হব পারে, গতি আত্মবিশ্বাস বৃদ্ধি করারও চেষ্টা করবা। আজি ইয়ার বাহিরে এরাশি ব্যক্তি সকল বিদ্যার্থী সকলের দিন কিছু সুন্দর বলে কব পারি, গতি আশা করছো ইয়ার বাহিরে বাকি ক্ষেত্র সমূহতো যেন এই কুম্ভ রাশি ব্যক্তি সকলের দিন শুভ আর মঙ্গলময় হয়ে পড়ক। আজি শুভ সংখ্যা হব এরাশি ব্যক্তি সকলের 1 আর শুভ রং হব কলা। শেষত মীন রাশি লৈছো, মীন রাশির ব্যক্তি সকলে আজি দাম্পত্য সুখ লাভ করব। আজি যদি কোনো বিশেষ ব্যক্তিক লগ পায়, যদি বিশিষ্ট ব্যক্তি কোনো লগ পায় তেতিয়াহলে আপনার আত্মবিশ্বাস কিছু বৃদ্ধি করার চেষ্টা করব, কেন আজি আপনার আত্মবিশ্বাস কিছু অকনমান কম হব পারে। অবশ্যই রাশির ব্যক্তি সকলে যদি কারোর ধন পাবলগিয়া আছিল তেতিয়াহলে সেই ধন হয়তো লাভ করব পারে, ঘরের কোনো সদস্যর কথা বতরা আপনার অকনমান আঘাত দিব পারে। অবশ্যই রাশির ব্যক্তি সকলে আজি
খুব ব্যস্ত হৈ থাকিব, কিন্তু সন্ধিয়াৰ সময়লৈ নিজৰ মন পছন্দৰ কামসমূহ কৰিবলৈ সক্ষম হ'ব পাৰিব আৰু পৰ্যাপ্ত সময় লাভ কৰিব তেনে কামসমূহ কৰিবলৈ। অৱশ্যে জীৱনসংগীৰ এৰেকী ব্যক্তিসকলৰ জীৱনসংগীৰ ফালৰ পৰা কোনো সুখবৰ হয়তো লাভ কৰিব পাৰে। অৱশ্যে সংগীত শুনাৰ প্ৰতি এওঁলোকৰ মন আজি অধিক কিছু আগ্ৰহী হোৱা দেখা যাব। বিদ্যাৰ্থীসকলৰ বাবে দিনটো আজি অকণমান মধ্যমভাৱে পাৰ হ'ব, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই মীনৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব গোলপীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে মানে সামৰণি মাৰিছোঁ। ধন্যবাদ।